Hello everyone, good morning. মোৰ অন্য এটা ব্লগলৈ আপোনাৰ সকলোকে পুনৰবাৰ স্বাগতম। আজি মই কি কিনো কৰো তাকে আপোনালোকৰ আগত দেখাও বুলি ভাবিলো আৰু কটনো যাও। তেতিয়া হলে ভিডিওটো স্কিপ নকৰাকৈ হেতলকে চাই থাকিব আৰু যদি ভাল পাই তেন্তে লাইক কৰিব, কমেন্ট কৰি জনাব কেনেকুৱা পালে আৰু জি সকল মোৰ চেনেলত নতুন হৈ আছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি বেল আইকনটো অল কৰি থৈ যাব। তেতিয়াহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু আজি হ'ল দেওবাৰ আৰু আমি দেওবাৰ দিনটো কি কিনো কৰিলোঁ তাকে আপোনালোকৰ আগত দেখুৱাবলৈ চেষ্টা কৰিছোঁ। তেন্তে চাই থাকিব ভিডিঅ'টি। এতিয়া বাজিলে 8টা, আমি ব্ৰেকফাষ্ট কৰোঁ, কি কিনো কৰোঁ তাকে আপোনালোকৰ আগত দেখুৱাম অকণ। এয়া আমি খাবলৈ বনালোঁ আমাৰ কাৰণে ৰঙা চাহ একাপ আৰু লগত পৰঠা বনালোঁ। তাৰপাছত এয়া বেটাৰ কাৰণে বনালোঁ, এয়া খীৰ বনালোঁ, চাবুদানা খীৰ। আৰু মইনো কেনেকৈ বনালোঁ আপোনালোকৰ ৰেচিপিটো অকণমান দেখুৱাই দিম এতিয়া। আৰু তেতিয়ালৈকে আমাৰ বেটাৰ আৰু আমি খাই লওঁ, চাই থাকিব। মই ইয়াৰ বাবে লৈছিলোঁ এয়া চাবুদানা, তিয়াই থৈ দিছিলোঁ দুঘণ্টামান সময়। তাৰপাছত এয়া চাবুদানাখিনি তিয়াই থোৱাৰ পিছত এয়া মই দিছোঁ এতিয়া চচপেন এটাত দি লৈছোঁ চাবুদানাখিনি। এয়া চাবুদানা অকলে খাবলৈ বেটাৰ অলপ বেয়া পায়, সেইকাৰণে দি দিছোঁ ইয়াত চেনিয়া দি দিছোঁ অকণমান। এয়া চেনিয়া অকণমান দিছোঁ, ৰষ্টেড চেনিয়া আছিল তাকে অকণমান দি দিছোঁ ইয়াত। তাৰপাছত এতিয়া আৰু কাজু খিচমিচ কেইটামান দি দিছোঁ ইয়াত, অলপ সময় তিয়াই ৰাখিছিলোঁ মই কাজু খিচমিচকেইটা। তাৰপাছত এতিয়া মই দি দিছোঁ, আৰু এয়া দিছোঁ চেনি অকণমান দি দিছোঁ, চেনি অকণমান দিছোঁ। আৰু এয়া ইলাচি পাউডাৰ অকণমান দিছোঁ, যিহেতু সৰু ল'ৰা ছোৱালীক যিকোনো বস্তু খোৱালে ইলাচি পাউডাৰ অকণমান দিব লাগে, তেতিয়া বোলে হজম হয়। সেইকাৰণে মই যিকোনো বস্তু বনালে তাত ইলাচি পাউডাৰ অকণমান দি দিওঁ। তাৰপাছত এয়া মই পানী অকণমান দিছোঁ, এতিয়া এইখিনি মই ষ্ট'ভত পাতি দিম। এয়া মই গেছত পাতি দিলোঁ এইখিনি, এইখিনি অলপ সিজোৱাৰ পাছত মই গাখীৰ দি দিম। এতিয়া মই গাখীৰ দিয়া নাই, এয়া অলপ সময় সিজালোঁ। এতিয়া মই গাখীৰখিনি গৰম কৰি থৈ দিছিলোঁ, তাৰপাছত মই এতিয়া ইয়াত দি দিছোঁ গাখীৰ। তাৰপাছত এতিয়া অলপ সময়ৰ কাৰণে মই ইয়াতে ৰাখি থ'ম। এয়া ফাইনেলি ৰেডি হৈ গ'ল। এতিয়া মই হেল্ল' এভৰিৱান, এতিয়া বাজিছে 11টা আৰু আমি অলপ বজাৰ কৰিবলৈ ওলাই যাওঁ বুলি ভাবিছোঁ। তেন্তে ব'লক আপোনালোককো অলপ দেখুৱাই দিম। আমি কাপোৰৰ দোকানত সোমালোঁ, শ্বপিং কৰিলোঁ, এতিয়া আমি লৈছোঁ জুচ খাবলৈ লৈছোঁ, জুচ খাম পেটালে জুচ। কি কৰিছা? আমি এতিয়া কাপোৰৰ দোকানত সোমাইছোঁ আকৌ আহিলৈ। আমি ক'ত সোমাইছোঁ কৈ দিয়াচোন, কাপোৰ দোকানত সোমাইছোঁ, পৰিবা লাহেকে যা। এয়া আকৌ কাপোৰ ল'ব, এতিয়া আমি ঘৰলৈ গৈ আছোঁ। এয়া আপোনালোকক অকণমান ৰাস্তাটো দেখুৱাই দিছোঁ, বেটা টোপনিয়ে গ'লগৈ এতিয়া, ভাগৰ লাগি গ'ল। জুচ খালে আপেল জুচ খালে, আপেল জুচ খাই তাৰপাছত এতিয়া বহুত ৰ'দ, আজি বহুত গৰম। হেল্ল' এভৰিৱান, এতিয়া ঘৰ আহি পালোঁহি আৰু ফ্ৰেছ হৈ ল'লোঁ। তাৰপিছত এতিয়া কি কি আনিছিলোঁ তাকে আপোনালোকৰ আগত দেখুৱাব। এয়া ফ্ৰক এটা আনিছোঁ, এয়া মামী ছোৱালীৰ কাৰণে ফ্ৰক এটা লৈছোঁ,
এনেকুৱা লাগিছে জানো বাৰু। তাৰপাছত আমি পেঞ্চু টুকটো টুকটো খাই দিব। এয়া মাহী ছোৱালীজনীৰ কাৰণে বিহু বজাৰে কৰিলোঁ। এয়া তাৰপিছত এইটো এটা মাহী ছোৱালীজনীৰ কাৰণে লৈছোঁ, এইটো মাহী ছোৱালীজনীৰ কাৰণেই। তাৰপাছত আৰু আহিলো এয়া বা ছোৱালীৰ কাৰণে লৈছোঁ, এইটো কটন ফ্ৰক লাগিছে, কটন ফ্ৰক এইটো। আৰু এয়া এখন শাৰী লৈছোঁ, এনেকুৱা লাগিছে, কেনেকৈ জনাব। মামীৰ কাৰণে লৈছোঁ, ডাঙৰ মামীৰ কাৰণে শাৰী। আৰু যিটো ফ্ৰক বা ছোৱালীৰ কাৰণে, তলতে আহিব লাগি আছে এনেকৈ। কালাৰটো ভাল লাগিছে, এয়া ডাঙৰ মামাৰ ল'ৰাটোৰ কাৰণে নেচাৰ্ট চাৰ্ট পেণ্ট। বিহু বজাৰ কৰিবৰ কাৰণে কৰি দিয়ে। তাৰপাছত এয়া আমাৰ বাইকৰ কাৰণে গৰু পিন্ধিবলৈ কেইটামান স্পৰ্টিং ল'লোঁ। এয়া হাফ স্পৰ্টিং, জেন্সি স্পৰ্টিং লৈছোঁ, আৰু এয়া হাফ স্পৰ্টিং কেইটামান ল'লোঁ। এইকেইটা গৰমা পিন্ধিবলৈ। তাৰপিছত এয়া আমাৰ দেখা ছোৱালী তিনিজনীৰ কাৰণে তিনিটা ফ্ৰক লৈছোঁ, তিনিজনী ছোৱালী আছে। ইমানেই বজাৰ কৰিছিলোঁ, আপোনালোকৰ আগত দেখাই দিলোঁ, সেইখিনিও কৰিলোঁ। আৰু চাই থাকিব ভিডিঅ'টো। হেল্ল' ফ্ৰেণ্ডছ, গুড ইভিনিং। এতিয়া বাজিছে সন্ধিয়া 6:30 বাজিলে, আৰু আমি চাহ একাপ একাপ খাবলৈ লৈছোঁ। আৰু লগত লৈছোঁ এয়া পকৰি আলু চপ। তাৰপাছত লৈছিলোঁ কেইটামান চিপ্ছ বনালোঁ ঘৰতে, আৰু বেটাক দিছোঁ পিঠা আৰু পকৰি। এয়া বেটা এতিয়া খেলি আছে। বাৰ নম্বৰ এই সৰু সৰু ধেমালিবোৰ ইয়াতে মই সাঁচি থৈছোঁ, আপোনালোকে প্লিজ বেয়া নাপাব। পানী পেলাই দিলে এতিয়া বাজিলে ৰাতি 9 বাজিব হ'ল, আৰু ভাত বনালোঁ, ভাতখিনি পাতিলোঁ। তাৰপাছত মই মাছ বনাবলৈ লৈছোঁ, আহোঁতে টুনা মাছ লৈ আনিছিলোঁ, আজি প্ৰথম খাম, কেনেকুৱা লাগে নাজানো। তাকে মই ইয়াত ধুই লৈ ৰেডি কৰি লৈছোঁ, আৰু এতিয়া মই মেৰিনেট কৰি লওঁ মছলা দি। মই এতিয়া মেৰিনেট কৰি থৈছোঁ, এয়া মেৰিনেট কৰি ল'লোঁ। তাৰপাছত এতিয়া মই বনাম আৰু লাহেকৈ ফ্ৰাই কৰি ল'ম এইখিনি। এয়া মাছখিনি ফ্ৰাই কৰি আছোঁ, ইয়াত বিলাহী, পিঁয়াজ, আদা, নহৰু, জলকীয়া কাটি ল'লোঁ, ধুই মেলি তাৰপিছত এতিয়া মিক্সিত পিচি লওঁ। এইখিনি বিলাহীখিনি তেল মাৰিলোঁ, এতিয়া মছলাখিনি। এয়া এতিয়া মাছ দি দিলোঁ আৰু অলৰেডি হৈ গ'ল। মই আপোনালোকক ৰেচিপিটো দেখুওৱা নাছিলোঁ, মাত্ৰ অকণমান অকণমান এনেই দেখুৱাই দিছিলোঁ। তেতিয়াহ'লে আজি ৰাতিৰ সাজ আমাৰ এয়াই আছিল। ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ইমানেই আছিল ভিডিঅ'টো। আৰু লগত আছে এয়া ব্ৰকলি আলু বিলাহী ভাজি বনাইছিলোঁ, এয়া
তেতিয়াহ'লে ভিডিঅ'টো হেকলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে অশেষ ধন্যবাদ থাকিল।